দিবস ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি সৰ্বপল্লী ৰাধাকৃষ্ণৰ উপজাত দিন উপলক্ষে প্ৰতি বছৰে পালন কৰা হয় শিক্ষক দিবস বিগত দুটা বছৰে কৰোনা মহামাৰীৰ বাবে অনুষ্ঠিত হোৱা নাছিল শিক্ষক দিবসৰ কাৰ্যসূচী এইবাৰ কৰোনা ভাইৰাছত সংক্ৰমণ হ্ৰাস পোৱাত বিদ্যালয়ে বিদ্যালয়ে আয়োজন কৰা হৈছে শিক্ষক দিবসৰ আনহাতে কলাক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত শিক্ষক দিবসৰ আয়োজন কৰা হৈছে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই অনুষ্ঠানতে কেইবাগৰাকী কৃতি শিক্ষকক সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব ভাৰতত প্ৰতি বছৰে পাঁচ ছেপ্টেম্বৰৰ দিনটো শিক্ষক দিৱস হিচাপে উলহ মালহেৰে পালন কৰি অহা হৈছে ভাৰতবৰ্ষৰ প্ৰথমগৰাকী উপৰাষ্ট্ৰপতি তথা দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি তথা ভাৰত ৰত্ন ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ উপজাত দিনটো সমগ্ৰ দেশৰ শিক্ষক সমাজলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতিস্বৰূপে শিক্ষক দিৱস হিচাপে দেশবাসীয়ে পালন কৰি আহিছে নিজৰ সাগৰ সম জ্ঞান ৰাজিৰে ডক্টৰ ৰাধাকৃষ্ণনে মাদ্ৰাছ প্ৰেচিডেন্সি কলেজ মাইছৰ বিশ্ববিদ্যালয় কলকাতা বিশ্ববিদ্যালয় অক্সফৰ্ড বিশ্ববিদ্যালয় চিকাগো বিশ্ববিদ্যালয় আদিৰ দৰে উল্লেখযোগ্য শিক্ষানুষ্ঠানত সেৱা আগবঢ়াইছিল আধুনিক ভাৰতীয় শিক্ষানীতিৰ বিস্তাৰ আৰু বিকাশত ৰাধাকৃষ্ণনৰ অৱদান অতুলনীয় শিক্ষা ক্ষেত্ৰলৈ আগবঢ়োৱা সীমাহীন অৱদানৰ বাবে সমগ্ৰ দেশতেই 1962 চনৰ পৰা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰি অহা হৈছে 1962 চনৰ পৰা এতিয়ালৈ ভাৰতবৰ্ষৰ বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়কে ধৰি প্ৰতিখন শিক্ষানুষ্ঠানতে প্ৰতি বছৰে আজিৰ দিনটোত শিক্ষক দিৱস হিচাপে পালন কৰি শিক্ষাগুৰুসকলক সন্মান জনোৱা হয়